কঠোৰ নীতি নিয়মৰ মাজেৰে আজিৰে পৰা আৰম্ভ হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষা। অসমৰ বিভিন্ন প্ৰান্তৰ লগতে মৰাণতো পৰীক্ষাক লৈ পুৱাৰে পৰা পৰিলক্ষিত হয় ব্যস্ততাপূৰ্ণ পৰিৱেশ। মৰাণ নগৰস্থিত ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠান মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়তো প্ৰতি বছৰৰ দৰে এইবাৰ অনুষ্ঠিত হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা। বিদ্যালয়খনৰ পৰীক্ষা কেন্দ্ৰত 11খন বিদ্যালয়ৰ সৰ্বমুঠ 621গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে। পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জনাবলৈ অভিভাৱকৰ লগতে বিভিন্ন দল সংগঠনৰ কৰ্মকৰ্তাসকলে পুৱাৰে পৰা ভিৰ কৰেহি। ইফালে পৰীক্ষা আৰম্ভ হোৱাৰ পূৰ্বে পৰীক্ষা কেন্দ্ৰত উপস্থিত হয়হি নৱনিযুক্ত ৰাজহ মন্ত্ৰী যোগেন মোহন। মন্ত্ৰীজনে পৰীক্ষাৰ্থীসকলক শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে পৰীক্ষা কেন্দ্ৰৰ নিৰাপত্তাৰ দিশৰ বুজ লয়। এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে শিক্ষা বিভাগে গ্ৰহণ কৰা কঠোৰ নীতি নিয়মৰ শলাগ লয় মন্ত্ৰী যোগেন মোহনে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ মই ছাত্ৰ ছাত্ৰীসকলক শুভেচ্ছা দিবলৈ আহিলোঁ, লগতে শিক্ষকসকলক। মই ভাবিছোঁ তেখেতসকলে সুন্দৰকৈ পৰীক্ষা দি তেওঁ ভৱিষ্যত জীৱনটো উজ্বলাই তোলক। আৰু ইয়াতে 621গৰাকী ছাত্ৰ ছাত্ৰী ইয়াতে পৰীক্ষাৰ্থীত অৱতীৰ্ণ হৈছে, গতিকেলৈ এটা সুন্দৰ এটা পৰিৱেশত পৰীক্ষা আৰম্ভ হৈছে। আমি ভাবিছোঁ ইয়াৰ ভাল ৰিজাল্ট কৰিব, ইয়াতে প্ৰতি বছৰে ভালেই ৰিজাল্ট কৰে, গতিকেলৈ শৈক্ষিক পৰিৱেশটো সুন্দৰ হৈছে। গতিকেলৈ আমি ইয়াৰ জৰিয়তে প্ৰধান বিদ্যালয়সকল অভিভাৱকসকলো এতিয়া সকলোকে মই আজি আদৰণি জনাইছোঁ, তেখেতসকলো ইয়াতে সমবেত হৈ আছেহি। আৰু আপোনালোকৰ চৰকাৰে এইবাৰ বিশেষকৈ শিক্ষা বিভাগে যথেষ্ট কঠোৰ নীতি নিয়ম, হয় হয়, এইবাৰ মানে মানৱ সম্পদ গঢ়িবলৈ হ'লে অলপ কঠোৰ সিদ্ধান্ত ল'বই লাগিব। শিক্ষা বিভাগে এইটো পূৰ্বতেও লৈছিল, এইবাৰ অলপ কঠোৰ হৈছে, যেনেকৈ যদি নকল কৰিলে তেওঁলোকক কেনেকুৱা দেখিলে ভিতৰৰ পৰিৱেশ, ভিতৰৰ পৰিৱেশ ধুনীয়াকৈ পৰীক্ষা আৰম্ভ কৰিছে তেখেতসকলে, ধুনীয়া আছে, পৰিৱেশ ধুনীয়া আছে, শৃংখলাবদ্ধভাৱে ধুনীয়াকৈ পৰীক্ষা দি আছে। ইয়াতে ইনভিজিলসকলেও ধুনীয়াকৈ গাইড দি আছে, গতিকে এতিয়া নতুন নিয়মত নতুন নিয়ম নীতিৰ মাজেদি পৰীক্ষা হৈছে, গতিকে ছাত্ৰ ছাত্ৰীসকলে একান্ত মনে তেওঁলোকে প্ৰশ্ন উত্তৰ কৰি আছে, মই দেখিলোঁ, ধুনীয়া লাগিলে, খুব ভাল লাগিলে। মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ আজি প্ৰথম দিনৰ পৰীক্ষা ইংলিছ। আমাৰ ইয়াত এই জোনৰ কাম হ'ব, ইয়াত টোটেল ষ্টুডেণ্ট 11খন স্কুলৰ 621জন ছাত্ৰ ছাত্ৰীয়ে ইয়াত এইবাৰ পৰীক্ষাৰ অৱতীৰ্ণ হ'ব। সকলো পৰীক্ষাৰ্থীলৈ আমাৰ বিদ্যালয় তথা বিদ্যালয় পৰিচালনা সমিতিৰ হৈ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু পৰীক্ষা পৰিচালনাৰ বাবে কেনেধৰণৰ এইবাৰ আপোনালোকে নিয়ম অৱলম্বন কৰিছে? এইবাৰ সেবাই কঠোৰ নীতি কিছুমান পালন কৰিছে, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে তেওঁলোকে কোনো মোবাইল ফোন, তেওঁলোকে কেলকুলেটৰ, কোনো ডিভাইডেবল ইনষ্ট্ৰুমেণ্ট তেওঁলোকে ইউজ কৰিব নোৱাৰিব। প্লাছ ইনভিজিলসকলৰ কাৰণে কোৱা হৈছে যে তেওঁলোকে এঘণ্টাৰ আগত আহিব লাগিব বিদ্যালয়লৈ, কোনো নিৰীক্ষকে পৰীক্ষাগৃহলৈ মোবাইল ফোন নিব নোৱাৰিব। কোনোবা ছাত্ৰ যদি অসৎ উপায় অৱলম্বন কৰে তেতিয়াহ'লে তেওঁলোকক ৱাৰ্ণিং দিয়া হ'ব লিখিতভাৱে, ৱাৰ্ণিং 1, ৱাৰ্ণিং 2 আৰু ৱাৰ্ণিং 3 পাছত ইনভিলেটৰ বা ছুপাৰভাইজিং অফিচাৰে অফিচ ইনচাৰ্জক সেইটো খবৰ দিব লাগিব আৰু অফিচ ইনচাৰ্জে ইমিডিয়েট তেওঁক বহিষ্কাৰ কৰিব লাগিব। ল'ৰা ছোৱালী হেৰি পৰীক্ষা দিব লাগিছে, ভয় লাগিছে, ভয়ো লাগিছে, ভালো লাগিছে দেখোনক দেখি। এতিয়া অইল হাই ছেকেণ্ডেৰী, অইল হাই কি ক'ম আৰু, ঠিকে আমাৰ মৰাণত বিশেষকৈ উখল মুখল পৰিৱেশ এটা হৈছে। ইতিমধ্যে দেখিছোঁ বিভিন্ন দল সংগঠনে শুভেচ্ছা জনাইছে আৰু ইয়াৰ মূল বিষয় হৈছে শৃংখলাবদ্ধ। শৃংখলাবদ্ধভাৱে আমি জীৱনত সকলো আমাৰ ছাত্ৰ ছাত্ৰীসকলক বা শিক্ষকসকলক বা আমাৰ গাৰ্জেন সকলো ক্ষেত্ৰতে প্ৰয়োজন হয়। আমি দেখিছোঁ আজি ইয়াত গাৰ্জেনসকলক বিশেষভাৱে তাত সোমোৱা দেখা নাই, আমি বিগত সময়ত আমি দেখি আহিছোঁ, গতিকে এইটো আমি এটা শুভ লক্ষণ বুলি কৈছোঁ। মৰাণ